ভাৰতৰ ইতিহাসৰ আটাইতকৈ ভ্ৰষ্ট প্ৰধানমন্ত্ৰী মোদী। ভাৰতৰ ইতিহাসৰ আটাইতকৈ কম লিখা পঢ়া প্ৰধানমন্ত্ৰী মোদী। সরকার চলাব নোৱাৰি বিৰোধীক জেল দিয়ে মোদিয়ে। রাহুলক বহিষ্কারৰ পাছতেই ভাৰতৰ ৰাজনীতিৰ ইউটাৰ। রাহুল গান্ধীৰ সাংসদ পদ খাৰিজৰ পাছতেই হঠাৎ ভাৰতৰ ৰাজনীতিয়ে লৈছে ইউটাৰ। দুদিন আগলৈ কেইবাটাও ধাৰাত বিভক্ত হৈ থকা বিৰোধী দলসমূহক মাত্ৰ এটা ইস্যুত একলগ হোৱা দেখা গ'ল। আনকি প্ৰতিটো নিৰ্বাচনত এককভাৱে অৱতীৰ্ণ হোৱাৰ হুংকাৰ দি অহা আম আদমি পাৰ্টীও থিয় হ'ল ৰাহুল গান্ধীৰ পক্ষত। দীৰ্ঘ দিনৰ বিৰতিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিছে খোদ আম আদমি পাৰ্টীৰ মুৰব্বী তথা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। দিল্লীৰ সদনত কেজৰিৱালৰ আক্ৰমণ, ভাৰতৰ ইতিহাসৰ আটাইতকৈ ভ্ৰষ্ট প্ৰধানমন্ত্ৰী মোদী। ভাৰতৰ ইতিহাসৰ আটাইতকৈ কম লিখা পঢ়া প্ৰধানমন্ত্ৰী মোদী। বিজেপি মে ৰহো অৰ জো লোগ দেশ কো বচানা চাহতে হে আজ বিজেপি ছোড় দো। চৰকাৰ চলাব নোৱাৰি বিৰোধীক জেল দিয়া মোদীয়ে। রাহুল গান্ধী কি সদস্যতা সমাপ্ত কর দি ইন লোগো নে। ডরতে হো যার তুম লোগ তো বহুত ডরপোক নিকলে। ভারত কে ইতিহাস মে সবসে ভ্রষ্ট প্রধানমন্ত্রী অগর কোই হুয়া হ্যায়, সবসে ভ্রষ্ট প্রধানমন্ত্রী অগর কোই হুয়া হ্যায়, ভারত কে ইতিহাস মে সবসে ভ্রষ্ট, ভারত কে ইতিহাস মে সবসে কম পড়া লিখা প্রধানমন্ত্রী অগর হুয়া হ্যায়। মে নি সমঝতা আজাদ ভারত মে কোই 12ভি পাস প্রধানমন্ত্রী হুয়া হ্যায়, উনসে সরকার চলতি নি হ্যায়, অহংকার উনকা সাতবে আসমান কে উপর হ্যায়। সবেরে সে শাম তক ইসকো জেল ভেজো, ইসকি সদস্যতা রদ্দ করো, ইসকো জেল ভেজো, বস সবেরে সে শাম তক ইয়েই চলতা রহতা হ্যায়। কেবল কেজরিওয়ালই নহয়, কংগ্রেসৰ পৰা দূৰত্ব বজাই ৰখা সমাজবাদী পাৰ্টিৰ নেতা অখিলেশ যাদৱেও কংগ্ৰেছৰ লগত সহযোগিতাৰ আশ্বাস দিছে। তেওঁ কংগ্ৰেছক আঞ্চলিক দলসমূহক আগবঢ়াই দিবলৈ আহ্বান জনাইছে। अब जिम्मेदारी कांग्रेस की बनती है कि रीजनल पार्टीज को आगे करें और उनके साथ खड़े हों, जिससे भारतीय जनता पार्टी का मुकाबला किया जा सके। राहुल गांधीर সদস্য পদ খারিজক লৈ হৰব হৈ পৰিছে পশ্চিম বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। অর্থাৎ যি তিনিটা দলে কংগ্রেসৰ পৰা দূৰত্ব বজাই ৰাখিছিল সেই আটাইকেইটা দলেই ৰাহুল গান্ধীৰ সদস্য পদ খাৰিজক গণতন্ত্ৰৰ ওপৰত আক্ৰমণ হিচাপে গণ্য কৰিছে আৰু গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত সকলো ঐক্যবদ্ধ হ'ব লাগিব বুলি অনুভৱ কৰিছে। ৰাহুল গান্ধীৰ সদস্য পদ খাৰিজৰ পাছৰে পৰা বিৰোধী দলসমূহ ঐক্যবদ্ধ হোৱাৰ এক নতুন প্ৰেক্ষাপট প্ৰস্তুত হৈ উঠিছে। ইয়াৰ পাছত ভাৰতৰ ৰাজনীতিয়ে কি গতিপথ লয় সেয়া হৈ পৰিব উৎসুকতাৰ বিষয়। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।